Okay. Hello everyone. কি খবর বলে? আশা করি সকলে ভালো আছে। আজ একচুয়ালি আমি সানবি আইছিল এখন ওয়েব সিরিজ শুট করব কারণে। তো আপনারা কইছিল সে আমার মনে হচ্ছে না জানো। আমি এটা কিছু উল্লেখ কৰিছিল যে আমি এখন ওয়েব সিরিজ করব লৈ আছো। আর ইয়া শুটিং এনেকুৱা হৈছে আমাৰ ৰাতি শুটিং হয় আৰু দিনত আমি এনেই ফ্রি থাকো মানে। তো কালি ৰাতি উদিয়ে কলে যে এটা কাম কৰা দিনত এনেই যে বহি থাকো আমি ব্লগে স্টার্ট করা এটলিস্ট মানুষখিনি গম পাব কি মানে কি কৰি আছো। সো ভাবিলোঁ কাৰণে ব্লগটো স্টার্ট কৰোঁ আৰু মই একদম প্ৰিপেয়াৰ নহয় আজিৰ কাৰণে একেবাৰে নহয়। মই ৰাতিপুৱা উঠি পিনি আমি 10টা বজাত উঠিছোঁ কালি ৰাতি শুৰু হৈছিলে আৰু আজি আমাৰ ৰাতি 6টা বজাৰ পৰা ষ্টাৰ্ট হ'ব শ্বুটিং ৰাতিপুৱা 5টামান লাগিছে। তো ভাবিলোঁ এখন হোৱাতকৈ দিনটো ব্লগে কৰোঁ আৰু ইউডিএ বাহিৰতে ক্ৰিকেট খেলি আছে সি ক'লে কাম কৰা তুমি ব্লগটো ষ্টাৰ্ট কৰা ষ্টাৰ্ট কৰি মচালৈ লৈ আহিবা বাকীখিনি মই হেণ্ডেল কৰিম। তো আমি একদম নাজানো কেনেকুৱা হয় ব্লগটো আৰু মইতো ছেকেণ্ড ব্লগ হয় ফাৰ্ষ্ট ব্লগটো বহুত বেয়াকৈ ফ্লগ মাৰিলে। তো ট্ৰাই কৰি চাওঁ কেনেকুৱা কিবা ঠিক কৰিব এনেকৈ আগতকৈ আৰু আশা কৰিছোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো। ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। অ'কে বাহিৰলৈ যোৱাৰ আমি কালি ৰুমটো দেখাই লওঁ থকা ৰুমটো। আমি ইয়াত হৈছিলোঁ মই আৰু হিমাংশু আৰু আমাৰ উদয়ন দুৱাৰ প্ৰাঞ্জল হৈছিলে কালি ইয়াত। আমি যিহেতু বিচনা এখনেই দিছে আৰু মানুহ দিছে চাৰিটা কিন্তু ৰুমটো যথেষ্ট ডাঙৰ হয়। কালি ইউ ডি এটা বেগাম কৰিলে ৰাতি সি এচিটোত 17-1 দি থৈছে হা ৰাতিপুৱালৈকে আমাৰ গোটেইখিনিয়ে নাক বন্ধ মানে এনেও ঠাণ্ডা ল'ব নোৱাৰোঁ ইমান। আমাৰ সেই কেইটা ইউ ডি পুৰা টীম বনাই আছে বোলে ইহঁতি। ইউ ডিয়ে বেট কৰিছা নে বল কৰিছা? আমাৰ হিমাংশু বৰণ্ডি ভটিয়াই মিষ্টাৰ এতিয়া কি চলিছে আপোনাৰ ছাৰ? শকুন্তলা চলি আছে। শকুন্তলা এই ধুনীয়া ল'ৰাটোক পেণ্টটো ভাল লাগিছে। খেলিম অ খেলিম খেলিম আমি ঐতিহাসিক পৰম্পৰাগত নাম্বাৰিং কৰিব লৈছোঁ। কোন হিমাংশু কেই নম্বৰ? অঁ তোমাক নাই কোৱা কোন কোন ইউডি উদয়ন দুৱাৰ বেটিং কৰিব কেলে আউট নহ'ব জানো ভালে চকীখনত লাগিলে আপোনাক কেনেকুৱা লাগিছে অকণ জানাব নেকি? মই ৰুলটো বোলে ভুল কৰিলো ভিতৰত আউট দিব লাগিছিলে। ইউডি ভাগৰ লাগিছে নেকি? ভাল না ভাগর আইছে বল ক্রিকেট খেলে এবো থাকলে কব লাগে বারো আমার লোকেশন এটা প্লেস এটু হব সাকে ফাইনাল হওয়া নাই। রাতে কেটা বজাত শুটিং হব ইয়াত হেৰিয়ে চলাইছে নেকি স্নিগ্ধা চলাইছে নেকি? ঔ স্নিগ্ধা চলাইছে যিটো স্পীডত আহিছিলে খুলি আনি দিবা খালি লাহেকৈ ব্ৰেকটো মাৰিবা মানে বাইচেপ্স বনি যাব যেন লাগিছে দুদিনমান যদি চলাওঁ এনেকৈ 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 ঘূৰাব লগা হৈছে। কিয় কানেক্ট নাই হোৱা নেকি এতিয়া কোনো কৰিব সোনকালে হ'ব লাগে গোটেই ৰাতিটো কাম হ'ব আমাৰ। অ'
এনেকে বেছি ভাল লাগিব এনেকে বেছি ভাল লাগিব रानी मैंने ढूंढा था मिला नहीं कौन मिल गया देखो शंकर बाबू यार अब शूट चलिए सर अब आगवाई दिया हाय उदय आगवाई जाबो दिसे বহুত আন্ধাৰ হৈ গৈছে বহুত কষ্ট কৰি আছোঁ ইম্পৰ্টেণ্ট কথা আকৌ এবাৰ কৈছোঁ প্লিজ ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো অযান্ত্ৰিকৰ চেনেল নহয় এইটো ছাবস্ক্ৰাইব বুলি নকয় কি বুলি কয় নহয় আপুনি আমি যিটো এপ লঞ্চ কৰিম ন প্লিজ ছাবস্ক্ৰাইব কৰক দৌৰা দৌৰিকে যিমান পাৰে এপটো লঞ্চ কৰিবলৈ টাইম আছে আপোনালোকক জনোৱা যাব কিন্তু প্লিজ কৰিব ছাবস্ক্ৰাইব কৰিব ডাউনলোড কৰিব তুমি মুখত কি ঘঁহি আহিলা একো নাই ঘঁহা কিয় বগা বগা লাগিছে যি তাত জন্ম পাই ধুনীয়াটো অ'কে বহুত দেৰি পাছত আহিছোঁ আকৌ আমাৰ ব্লগটো মই কণ্টিনিউ কৰিব পৰা নাই ভালকৈ অলপ বেয়া হৈছিলোঁ কাৰণে মানে শ্বুটত লাগি থাকিবলগীয়া হৈছে ন সেইটো কাৰণে মাজে মাজে যিমান পৰা ট্ৰাই কৰিছোঁ আৰু তো আমাৰ এতিয়া ইয়াত ছেটআপটো বনোৱা হৈছে জংঘলৰ মাজত আৰু ব্লগৰ মোৰ একদম এক্সপিৰিয়েঞ্চ নাই দেই তো ভুল হ'লে দায়দুখ নধৰিব তো এইটো আমাৰ ছেটআপটো এতিয়া ৰাতি এতিয়া মই আমাৰ এক্টৰকেইজনক দেখাওঁ ইউডি পুৰা বিজি হৈ আছে এতিয়া হা উদয়ন নোৱাৰ তোমাক চাবলৈ বিচাৰি আছো সকলোৱে অকণমান এইফালে আহিব নেকি জানো পাই সকলো কোন সকলো কেতিয়াও বিচাৰি নাপাওঁ এই আমাৰ উদয়ন দুৱৰা কোনে বৰ্তমান শ্বট দিবলৈ হেৰি হৈছে তেওঁ খাব নালাগে নহয় এনেই খুলি ফুৰি কেনেকুৱা লাগিছে ইদি গৰম দিনত জুই লগাই মজা জুই লাগি গৈছে এই জুই জ্বলিছে জ্বলিবই লাগিব চা কিমান কষ্ট কৰিছোঁ প্লিজ চাব হা প্লিজ কিছুমান কাৰণৰ কাৰণে ভিডিঅ'টো আমি আগবঢ়াব নোৱাৰিলোঁ ব্লগটো যিহেতু শ্বুটিঙত অকণমান প্ৰব্লেম হ'ল মই সেইফালে অলপ লাগি যাবলগীয়া হ'ল আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এতিয়াৰ পৰা ভিডিঅ' দিবলৈ ট্ৰাই কৰিম যিহেতু কেইদিনমান মই দিব পৰা নাছিলোঁ